নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়াংকা ন্যায়াধীশ নিযুক্তিৰ সন্দৰ্ভত গঠন কৰা কলেজিয়ামত চৰকাৰী প্ৰতিনিধি অন্তৰ্ভুক্ত কৰিব লাগে এই অনুৰোধ কৰি উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰশ্ৰলৈ পত্ৰ প্ৰেৰণ কৰিছে কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰেণ ৰিজিজুৱে কলেজিয়ামত চৰকাৰী প্ৰতিনিধি অন্তৰ্ভুক্তিৰে ন্যায়াধীশ নিযুক্তি স্বচ্ছতা আনাৰ বাবে জন দায়বদ্ধতা প্ৰতিফলিত হ'ব বুলি পত্ৰখনত উল্লেখ কৰে মন্ত্ৰী ৰিজিজুৱে উল্লেখ কৰে যে বিগত এবছৰ ধৰি ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত ব্যাপক চৰ্চা অব্যাহত আছে শেহতীয়াকৈ আইন মন্ত্ৰীগৰাকীয়ে মুখ্য ন্যায়াধীশলৈ প্ৰদান কৰা পত্ৰ সন্দৰ্ভত কয় যে পূৰ্বেও এই অনুৰোধ কৰি উচ্চতম ন্যায়ালয়লৈ পত্ৰ প্ৰেৰণ কৰা হৈছিল কিৰেণ ৰিজিজুৰ এই পত্ৰৰ পিছতে ৰাজনৈতিক মহলত সৃষ্টি হৈছে বিতৰ্কৰ ন্যায়াধীশ নিযুক্তিত চৰকাৰী হস্তক্ষেপক অধিক শক্তিশালী কৰাৰ বাবে কলেজিয়ামত চৰকাৰী প্ৰতিনিধি অন্তৰ্ভুক্ত কৰা বুলি সমালোচনা কৰিছে জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে আৰু ইয়াৰ পূৰ্বে চৰকাৰৰ এই পদক্ষেপক সমালোচনা কৰিছিল কেইবাজনো প্ৰাক্তন ন্যায়াধীশ তথা বহু ৰাজনৈতিক নেতাই ইফালে ন্যায়াধীশ নিযুক্তিত চৰকাৰী হস্তক্ষেপৰ তীব্ৰ বিৰোধিতা কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আৰু এই বিষয়ে আমাক সবিশেষ জনাব জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰাই অসীম কুমাৰ বৰা আপোনাৰ ওচৰলৈ আহিছো হয় শেহতীয়াকৈ এটা নতুন বিতৰ্কৰ সৃষ্টি হৈছে যে কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰেণ ৰিজিজুৱে এখন পত্ৰ প্ৰেৰণ কৰিছে সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছ ডি ৱাই চন্দ্ৰশ্ৰলৈ যে তাত তেওঁ পত্ৰখনত উল্লেখ কৰিছে যিখন পত্ৰক লৈ এতিয়া আচলতে ৰাজনৈতিক মহলত এটা তোলপাৰ লাগিছে বা এটা বিতৰ্কৰ সৃষ্টি হৈছে তেওঁ তাত পত্ৰখনত উল্লেখ কৰিছে যে সুপ্ৰিম কোৰ্টৰ যিটো কলেজিয়াম সেই কলেজিয়ামে আচলতে প্ৰত্যেকখন ন্যায়ালয়ৰ ন্যায়াধীশসকলক নিযুক্তি দিয়ে উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশক সেই কলেজিয়ামখনে নিজাববীয়া সিদ্ধান্তৰে তেওঁলোকে ন্যায়াধীশক নিযুক্তি দিয়ে কিন্তু শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে ভাবিছে যে সেই কলেজিয়ামত যিখন কলেজিয়ামে ন্যায়াধীশ নিযুক্তি দিয়ে সেই কলেজিয়ামখনত চৰকাৰী প্ৰতিনিধি গভৰ্ণমেণ্ট ৰিপ্ৰেজেণ্টেটিভ তাত থাকিব লাগে আৰু সেই পত্ৰখনত কেন্দ্ৰীয় আইন মন্ত্ৰী কিৰেণ ৰিজিজুৱে উল্লেখ কৰিছে যদি চৰকাৰী প্ৰতিনিধি এজন কলেজিয়ামত অন্তৰ্ভুক্ত কৰা হয় তেনেহ'লে ন্যায়াধীশ নিযুক্তি প্ৰক্ৰিয়াটো অধিক ট্ৰেন্সপাৰেণ্ট হ'ব অৰ্থাৎ স্বচ্ছ হ'ব আৰু শক্তিশালী হ'ব আৰু ৰাইজৰ যিটো দায়বদ্ধতাও তাত প্ৰতিফলিত হ'ব কিন্তু স্বাভাৱিকতে প্ৰশ্ন উঠিছে যে ন্যায়াধীশ এজন নিযুক্তিৰ ক্ষেত্ৰত চৰকাৰী প্ৰতিনিধিক কিয় লাগে কাৰণ যিহেতু চৰকাৰৰ হস্তক্ষেপ আহি যাব পাৰে চৰকাৰে নিজৰ পচন্দৰ জাজ নিয়োগ কৰিব পাৰে গতিকে সেই ক্ষেত্ৰত এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে কেন্দ্ৰীয় প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁ কৈছে যে ইয়াৰ জৰিয়তে আচলতে চৰকাৰে কেন্দ্ৰীয় চৰকাৰে ন্যায়াধীশ নিযুক্তি প্ৰক্ৰিয়াটো নিজৰ হাতলৈ নিব খুজিছে ৰাজনৈতিককৰণ কৰিব খুজিছে একেদৰেই দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে প্ৰতিবাদ কৰিছে যে ন্যায়াধীশ নিযুক্তি প্ৰক্ৰিয়াটো চৰকাৰৰ আওতাৰ পৰা বাহিৰত থাকিব লাগে কলেজিয়ামেই নিযুক্তি দিব লাগে ন্যায়াধীশৰ যদি ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত চৰকাৰৰ প্ৰতিনিধি থাকে বা চৰকাৰে হস্তক্ষেপ কৰে তেনেহ'লে ন্যায়িক প্ৰক্ৰিয়াটো কিছু জটিলতাৰ সৃষ্টি হ'ব ৰাজনীতিকৰণ হ'ব বা একপক্ষীয় হৈ যাব পাৰে গতিকে এনেকুৱা ধৰণৰ বিতৰ্ক এটা সৃষ্টি হৈছে আৰু এইখিনি এটা ক'ব লাগিব আমি দৰ্শকসকলক জনাব খুজিছো যে ইয়াৰ পূৰ্বেও কলেজিয়ামত উচ্চতম ন্যায়ালয়ৰ যিখন কলেজিয়ামে ন্যায়াধীশসকলক নিযুক্তি দিয়ে সেই কলেজিয়ামত চৰকাৰী প্ৰতিনিধি নিযুক্তি দিব লাগে বুলি আইন মন্ত্ৰণালয়ৰ পৰা পত্ৰ প্ৰেৰণ কৰা হৈছিল কিন্তু সেই পত্ৰখনত গুৰুত্ব দিয়া নাছিল সুপ্ৰিম কোৰ্টৰ চিফ জাষ্টিছে আৰু উপৰাষ্ট্ৰপতিয়েও সেই কথাটো প্ৰতিবাদ কৰিছিল বা বিভিন্ন মহলে সেই কথাটো প্ৰতিবাদ কৰিছে যে কলেজিয়াম এখন ইণ্ডিপেণ্ডেণ্ট বডি সেই কলেজিয়ামে নিজৰ বিচাৰ বিবেচনাৰে জ্যেষ্ঠতাৰ ভিত্তিত দক্ষতাৰ ভিত্তিত ন্যায়াধীশ নিযুক্তি দিব উচ্চতম ন্যায়ালয় বা উচ্চ ন্যায়ালয়সমূহত কিন্তু দেখা গৈছে যে বিগত কিছুদিন ধৰি উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ হওক চিফ জাষ্টিছ হওক বা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকলৰ নিযুক্তিৰ ক্ষেত্ৰত কিছু বিতৰ্কৰ সূত্ৰপাত হৈ আহিছে আৰু সেই সূত্ৰপাত কৰিছে একমাত্ৰ এই বিষয়টোক লৈ যে চৰকাৰী প্ৰতিনিধি কলেজিয়ামত থাকিব লাগে স্বাভাৱিকতে এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা যিকণ সময়ত ন্যায়ালয়ৰ নিৰপেক্ষতাক লৈ প্ৰশ্ন উঠিছে ন্যায়াধীশসকলৰ ভূমিকাক লৈ বিভিন্ন সময়ত প্ৰশ্ন উঠিছে যদিও ন্যায়াধীশ এটা ইণ্ডিপেণ্ডেণ্ট ব্যৱস্থা তাত কোনো চৰকাৰ হস্তক্ষেপ নচলে বা এটা স্বাধীন এটা ন্যায়িক ব্যৱস্থা সেই ব্যৱস্থাটো এতিয়া ৰাজনীতিকৰণ হৈছে বুলি বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হৈছে আৰু তেনে সময়তেই কেন্দ্ৰীয় চৰকাৰে হস্তক্ষেপ কৰিব বিচাৰিছে ন্যায়াধীশ নিযুক্তি প্ৰক্ৰিয়াটোত আইন মন্ত্ৰণালয়ৰ বা আইন মন্ত্ৰী কিৰেণ ৰিজিজুৱে যিখন পত্ৰ প্ৰেৰণ কৰিছে সেই পত্ৰখন এতিয়া উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰশ্ৰীয়ে কেনেদৰে লয় বা কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া হয়তো পৰৱৰ্তী সময়ত জনা যাব কিন্তু এই মুহূৰ্তত কিন্তু পলিটিকেল ডিবেট অন দিচ ইছ্যু আৰম্ভ হৈছে হয়তো বহুতে হয়তো কিছুদিনৰ পিছত এই বিষয়টোক লৈ নতুন বিতৰ্কৰ সূত্ৰপাত হ'ব আৰু বিজেপিয়ে কি স্থিতি লয় কংগ্ৰেছে কি স্থিতি লয় বিভিন্ন আইনজ্ঞই প্ৰাক্তন ন্যায়াধীশ হওক বা বৰ্তমানৰ ন্যায়াধীশসকলে কি স্থিতি লয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব হয় অসীম কুমাৰ বৰা ধন্যবাদ জনাইছো
দিল্লীত আপৰ প্ৰতিবাদ অৰবিন্দ কেজৰিৱালৰ নেতৃত্বত আপৰ প্ৰতিবাদ শিক্ষক প্ৰশিক্ষণ বিতৰ্কক লৈ আপৰ প্ৰতিবাদ উপৰাজ্যপালৰ হস্তক্ষেপৰ বিৰুদ্ধে প্ৰতিবাদ উপৰাজ্যপালৰ ঘৰ ঘেৰাও কাৰ্যসূচী লৈ আপে কৰিছে প্ৰতিবাদ ফিনলেণ্ডলৈ দিল্লীৰ শিক্ষকক প্ৰশিক্ষণৰ বাবে পঠিওৱাৰ আঁচনি লৈছিল দিল্লী চৰকাৰে আৰু শিক্ষকক প্ৰশিক্ষণৰ বাবে ফিনলেণ্ডলৈ যোৱাত বাধা উপৰাজ্যপাল বিনয় কুমাৰ ছাকসেনাৰ শিক্ষক প্ৰশিক্ষণ লৈ এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে আপৰ কৰ্মীসকলে দিল্লীত আপৰ প্ৰতিবাদ অৰবিন্দ কেজৰিৱালৰ নেতৃত্বত আপৰ প্ৰতিবাদ শিক্ষক প্ৰশিক্ষণ বিতৰ্কক লৈ আপে এনেদৰে কৰিছে প্ৰতিবাদ উপৰাজ্যপালৰ হস্তক্ষেপৰ বিৰুদ্ধেও প্ৰতিবাদ সাব্যস্ত কৰিছে উপৰাজ্যপালৰ ঘৰ ঘেৰাও কাৰ্যসূচী লৈ আপৰ কৰ্মীসকলে কৰিছে প্ৰতিবাদ ফিনলেণ্ডলৈ দিল্লীৰ শিক্ষকক প্ৰশিক্ষণৰ বাবে পঠিওৱাৰ আঁচনি লৈছিল দিল্লী চৰকাৰে আৰু শিক্ষকক প্ৰশিক্ষণৰ বাবে ফিনলেণ্ডলৈ যোৱাত বাধা উপৰাজ্যপাল বিনয় কুমাৰ ছাকসেনাৰ আৰু তাৰ পিছতে এনেদৰে প্ৰতিবাদত নামি পৰে আপৰ কৰ্মীসকলে হম চাহতে হ্যাঁ কি হমাৰে গৰীবো কে মিডল ক্লাছ কে বচ্চো কো ভি বিদেশো জেসি আচ্ছি সে আচ্ছি শিক্ষা মিলে আব সব বচ্চে তো বিদেশ জা নাহি সকতে তো হমনে দিল্লি মে স্কুল আচ্ছে কর দিয়ে अब हम अपने सरकारी स्कूलों के टीचर्स को विदेशों में ट्रेनिंग के लिए भेज रहे हैं वो वहाँ पे दुनिया की बेस्ट ट्रेनिंग लेके आएंगे हम उन्हें फिनलैंड भेज रहे हैं फिनलैंड दुनिया का वो देश माना जाता है जहाँ सबसे दुनिया में सबसे अच्छी शिक्षा फिनलैंड में दी जाती है तो हम दिल्ली के सरकारी स्कूलों के टीचर्स को फिनलैंड भेज रहे हैं वहाँ से वो ट्रेनिंग लेके आए और हमारे सरकारी स्कूलों में हमारे बच्चों को शिक्षा दें अभी तक हजार से ज़्यादा टीचर्स की और प्रिंसिपल्स की हम विदेशों में ट्रेनिंग करा चुके हैं अब लगभग 30 के करीब ऐसे टीचर्स या प्रिंसिपल्स को फिनलैंड भेजना था हमें एलजी साहब ने ऑर्डर कर दिया कि ये फिनलैंड नहीं जाएंगे और देखो अगर इनको इंडिया में ही कहीं ट्रेनिंग करा दो ये तो ठीक नहीं है ये तो बिल्कुल गलत है एलजी साहब को क्या प्रॉब्लम है दिल्ली के लोगों की चुनी हुई सरकार दिल्ली के बच्चे दिल्ली के लोगों का टैक्स का पैसा दिल्ली के लोगों के पैसे से उनको टीचर्स को ट्रेनिंग के लिए भेज रहे हैं एलजी साहब क्यों रोक एलजी साहब रोकने वाले कौन होते हैं एलजी साहब क्यों रोक रहे हैं टीचर्स की ट्रेनिंग को मुझे बहुत बहुत ज़्यादा दुख हुआ इस बात से कि एलजी साहब दिल्ली के लोगों की बच्चों को अच्छी शिक्षा नहीं दिलवाना चाहते আজিৰ পৰা দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠক দুদিনীয়াকৈ অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠক ইতিমধ্যে অব্যাহত আছে ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকৰ বৈঠক বিয়লি 4 বজাৰ পৰা হ'ব কাৰ্যনিৰ্বাহক বৈঠকখন ৰাজস্থান মধ্যপ্ৰদেশৰ লগতে কেইবাখনো ৰাজ্যৰ বিধানসভা নিৰ্বাচনে পাব স্থান ত্ৰিপুৰা নাগালেণ্ড মেঘালয়ৰো আছে নিৰ্বাচন লোকসভা নিৰ্বাচনৰ ৰূপৰেখা প্ৰস্তুত হ'ব এই কাৰ্যনিৰ্বাহকত কাৰ্যনিৰ্বাহকৰ প্ৰস্তাৱত স্থান পাব উত্তৰ পূবৰ বিভিন্ন বিষয়ো এই মাহতে কাৰ্যকাল অন্ত পৰিব ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ 2024ৰ লোকসভা নিৰ্বাচনক লৈও জে পি নাড্ডাৰ কাৰ্যকাল বৃদ্ধি কৰাৰো সম্ভাৱনা আছে দেশৰ সকলো নিৰাপত্তা সংস্থাক সতৰ্কতা জাৰি কৰা হৈছে 26 জানুৱাৰীৰ পূৰ্বে বিশেষ সতৰ্কতা জাৰি দেশত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত হ'ব G20 সন্মিলন যাৰ বাবে সন্ত্ৰাসবাদী কাৰ্যকলাপৰ ওপৰত সতৰ্কতা অৱলম্বন আই বি এ বিশেষভাৱে জাৰি কৰিছে সতৰ্ক দিল্লী উত্তৰ প্ৰদেশ পাঞ্জাৱকে ধৰি বহু চহৰত এতিয়া সতৰ্কতা জাৰি কৰা হৈছে সোমবাৰে নৱনিযুক্ত অগ্নিবীৰসকলৰ সৈতে বাৰ্তালাপ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উল্লেখ্য যে কেন্দ্ৰীয় চৰকাৰে এক নতুন চৰ্তৰ আধাৰত প্ৰথমবাৰৰ বাবে সেনাবাহিনী নিযুক্তি দিয়ে অগ্নিবীৰ আৰু এই অগ্নিবীৰসকলক দেশৰ হকে কাম কৰি যাবলৈ আহ্বান জনায় প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙেও বাৰ্তালাপ কৰে নৱনিযুক্ত অগ্নিবীৰসকলৰ সৈতে নাগালেণ্ডৰ আসন বুজাবুজিক লৈ বৈঠক নাগালেণ্ডৰ এন ডি এত আসন বুজাবুজি প্ৰায় চূড়ান্ত 18-19 জানুৱাৰীত দিল্লীত চূড়ান্ত হ'ব আসনৰ সংখ্যা উৰুকাৰ নিশা আসন বুজাবুজিক লৈ হৈছিল গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত অংশ লয় নেডাৰ আহ্বায়ক মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকে কেন্দ্ৰীয় নেতা নলিন কোহলিও বৈঠকত অংশ লয় এন ডি পি পিৰ নেতৃত্ব
নাগালেণ্ডত বিজেপি আৰু আমাৰ এনডিডিপিৰ মাজত সিট শ্বেয়াৰিংৰ আলোচনা আছিলে। 18-19 তাৰিখে দিল্লীত তাক চূড়ান্ত কৰা হ'ব। এইটো নাগালেণ্ড ইলেকশ্যনৰ মিটিং আছে। ত্ৰিপুৰা আৰু মেঘালয় ইলেকশ্যনৰ, ত্ৰিপুৰা মেঘালয়ৰ কাম তাতে তাতে চলি আছে। নাগালেণ্ডৰ কিবা অলপ কৰিবলগীয়া আছিল, সেইখিনি হৈ গ'ল ভালে কৈছে। এন ডি ডি পিৰ আমাৰ নাগালেণ্ডৰ এলায়েন্স পাৰ্টনাৰ গোটেইখিনি আছিলে, তেওঁ আছিলে বা আমাৰ ঋতুৰাজ সিনহাও আছিলে, আমি সকলোৱে একেলগে বহি লৈছিলো। প্ৰচণ্ড শীতে কোবাইছে উত্তৰ ভাৰত। আজি দিল্লীত সৰ্বনিম্ন 1.4 ডিগ্ৰী চেলছিয়াছলৈ নামিছে তাপমাত্ৰা। 2020 বৰ্ষৰ পিছত আজি হৈছে সৰ্বাধিক শীত। সৰ্বাধিক শীতে কোপাইছে আজি দেশৰ ৰাজধানী দিল্লীক। ঘন কুঁৱলীৰ বাবে ব্যাহত আছে সাধাৰণ জীৱন যাত্ৰা। কেইবাখনো ৰেল আৰু বিমান উৰণত বিলম্ব হৈছে। শীতৰ প্ৰকোপৰ পৰা ৰক্ষা পাবলৈ ঠায়ে ঠায়ে ৰাজপথত লৈছে জুই ৰোগ। অহা তিনিদিনলৈ শীতৰ প্ৰকোপ অব্যাহত থাকিব উত্তৰ ভাৰতত। ২৯ বছৰত মাউণ্ট আবুত শীতৰ ৰেকৰ্ড। দেওবাৰে নিশা সৰ্বনিম্ন হৈছে 7.4 ডিগ্ৰী চেলছিয়াছলৈ নামিছে তাপমাত্ৰা। মাউণ্ট আবু চহৰৰ যেনিয়ে তেনিয়ে উৰি ফুৰিছে এতিয়া বৰফৰ টুকুৰা। প্ৰায় 60% কাম সম্পূৰ্ণ হৈ উঠিছে অযোধ্যাত নিৰ্মাণৰত ৰাম মন্দিৰত। এই কথা সাংবাদিকক জানিবলৈ দিয়ে ৰাম জন্মভূমিৰ তীৰ্থক্ষেত্ৰ ট্ৰাষ্টৰ সচিব সম্পত ৰায়ে। উল্লেখ্য যে বহু চৰ্চিত ৰাম মন্দিৰ আনুষ্ঠানিকভাৱে মুকলি কৰাৰ লক্ষ্য 2024 চনত। অহা বছৰ মকৰ সংক্ৰান্তিত অযোধ্যাৰ ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰা হ'ব ভগৱানৰ ৰামৰ প্ৰতিমূৰ্তি। দীৰ্ঘদিনীয়া আইনী বিবাদৰ পিছত ব্যাপক তৎপৰতাৰে নিৰ্মাণ কৰি থকা ৰাম মন্দিৰৰ কাম পৰিদৰ্শনৰ বাবে সাংবাদিকক প্ৰথমবাৰৰ বাবে প্ৰৱেশৰ অনুমতি দিয়ে ট্ৰাষ্টে। অহা আগষ্ট মাহৰ ভিতৰত ৰাম মন্দিৰৰ ভূমি মহলাৰ কাম সম্পূৰ্ণ হৈ উঠিব। প্ৰায় 12 ফুট উচ্চতাৰে নিৰ্মাণ হোৱা প্লেটফৰ্মত সংস্থাপন কৰা হ'ব ৰামৰ বিশাল প্ৰতিমূৰ্তি। ৰাম মন্দিৰৰ ভূমি মহলত 170 খুঁটা নিৰ্মাণ কৰাৰ লগতে প্ৰতিটো খুঁটাত শিলেৰে খোদিত কৰা হৈছে দৃষ্টিনন্দন কাৰুকাৰ্যৰ। ৰাম মন্দিৰ প্ৰকল্পৰ মেনেজাৰ জগদীশ আফ্ৰেই জনোৱা মতে ৰাম মন্দিৰত ভগৱান ৰামৰ দুটা প্ৰতিমূৰ্তি স্থাপন কৰা হ'ব আৰু যিটো প্ৰতিমূৰ্তি 1949 চনত উদ্ধাৰ কৰা হৈছিল দ্বিতীয়টো প্ৰতিমূৰ্তি হ'ব বৃহৎ আকাৰৰ, যিটো প্ৰতিমূৰ্তি ভক্তসকলে মন্দিৰৰ বহু দূৰৰ পৰাই প্ৰত্যক্ষ কৰিব পাৰিব। উল্লেখ্য যে নৱনিৰ্মিত ৰাম মন্দিৰত থাকিব 7,000 বিভিন্ন দেৱ দেৱতাৰ প্ৰতিমূৰ্তিও। আজিৰ পৰা দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠক দুদিনীয়াকৈ অনুষ্ঠিত হ'ব। ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক বৈঠকৰ ইতিমধ্যে অব্যাহত আছে ৰাষ্ট্ৰীয় বিষয়ববীয়াৰ সৈতে বৈঠক। বিয়লি 4 বজাৰ পৰা হ'ব কাৰ্যনিৰ্বাহক বৈঠকখন। ৰাজস্থান, মধ্যপ্ৰদেশৰ লগতে বহুকেইখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ অৱস্থান। ত্ৰিপুৰা, নাগালেণ্ড, মেঘালয়ৰো আছে নিৰ্বাচন। লোকসভা নিৰ্বাচনৰ ৰূপৰেখা প্ৰস্তুত হ'ব কাৰ্যনিৰ্বাহকত। কাৰ্যনিৰ্বাহকৰ প্ৰস্তাৱত স্থান পাব উত্তৰ পূবৰ বিভিন্ন বিষয়েও। এই মাহতে কাৰ্যকাল অন্ত পৰিব। এই মাহতে ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাৰো কাৰ্যকাল অন্ত পৰিব আৰু 2024ৰ লোকসভা নিৰ্বাচনক লৈ জেপি নাড্ডাৰ কাৰ্যকাল বৃদ্ধি কৰাৰো সম্ভাৱনা আছে। এই বিষয়ে আমাক সবিশেষ জনাব দিল্লীৰ সাংবাদিক বিনীত কুমাৰে। বিনীত জী, আপছে জানা চাহতি হুঁ, জো বৈঠক জো হোগা, বৈঠক দো দিন কে লিয়ে বিজেপি কা জো বৈঠক হোগা, উসমে ক্যা ক্যা বিষয় অর ক্যা ক্যা ইস্যু আলোচনা হো সকতা হ্যায়? जी, निश्चित तौर पर मैं आपको बताना चाहूंगा कि यहाँ पर जो बीजेपी की बैठक होगी उसमें मुख्य तौर पर जो चर्चा होगी 9 राज्यों में जो इस साल चुनाव होने हैं उस पर चर्चा होगी। इसके साथ ही साथ मैं आपको बताना चाहूंगा कि जिस तरह से अब हम देख सकते हैं कि अगले साल में लोकसभा का चुनाव है उसको ले तैयारियों को लेकर के चर्चा जो है वो बीजेपी की बैठक में जो है वो की जाएगी। इसके साथ ही साथ आपको मैं बताना चाहूंगा कि जिस तरह से हमने देखा है कि बीजेपी राष्ट्रीय अध्यक्ष का जो कार्यकाल है वो खत्म
में होने जा रहा है, तो उनको लोकसभा चुनाव तक एक्सटेंशन देने में पर भी मुहर जो है वो इस बैठक में लगाई जा सकती है। इसके साथ ही साथ मैं आपको बताना चाहूंगा कि बीजेपी के जो तमाम कार्यक्रम है उसको लेकर के भी इस बैठक में चर्चा होगी, चाहे लोकसभा प्रवास समय के बारे में बात करें, बीजेपी उन सीटों पर भी फोकस कर रही है जहां पर 2019 में बीजेपी बेहतर प्रदर्शन नहीं कर पाई थी, वैसे 160 सीटों को बीजेपी ने चिन्हित किया है और वहां पर जो प्रवास योजना बनाई गई है उसको लेकर के भी समीक्षा की गई और उस पर जो है यहां पर चर्चा की जाएगी। इसके साथ ही साथ मैं आपको बताना चाहूंगा कि जिस तरह से हमने देखा है कि 2020 की 2023 को इंटरनेशनल मिलेट्स डे जो है वो घोषित कर लिया गया, वहां पर कैसे बीजेपी अपनी उसमें जन भागीदारी को सुनिश्चित कर सके, अधिक से अधिक लोगों को तक मिलेट्स को पहुंचा सके, इस पर चर्चा होगी। G20 की अध्यक्षता का मौका भारत को मिला है, उसमें जन भागीदारी को कैसे अधिक से अधिक सुनिश्चित किया जा सके इस पर चर्चा होगी। तो तमाम मुद्दों पर चर्चा होगी, राजनीतिक मुद्दों पर चर्चा होगी, सामाजिक मुद्दों पर चर्चा होगी और इसको लेकर के बीजेपी जो है वो एक प्रस्ताव भी पारित कर सकती है। तो निश्चित तौर पर अगर हम मोटे तौर पर देखें तो यहाँ पर 2023 एक बात है, जैसे उत्तर पूर्व के लिए भी कुछ कुछ आलोचना या फिर कुछ कुछ सोच के रखा है या फिर चर्चा में है, वो भी स्थान होगा इस बार बैठक में हो सकता है। जी निश्चित तौर पर मैं आपको बताना चाहूंगा कि अगर नॉर्थ ईस्ट के बारे में बात करें तो नॉर्थ ईस्ट में बीजेपी के लिए काफी महत्वपूर्ण रहता है, वहां पर हमने देखा है कि जिस तरह से बीजेपी अपने तमाम केंद्रीय मंत्रियों का प्रवास वहां पर करवाती है या फिर जो तमाम केंद्रीय नेतृत्व है बीजेपी पार्टी के जो तमाम केंद्रीय नेतृत्व है उनका प्रवास नॉर्थ ईस्ट में होता है, उस पर भी बीजेपी जो है वो लगातार समीक्षा जो है वो करती रहती है। साथ ही साथ दूर नॉर्थ ईस्ट के राज्यों में भी चुनाव होने हैं 2023 में, उसको लेकर के भी बीजेपी में काफी सजग है क्योंकि बीजेपी का मानना है कि बीजेपी पूरी तरह से जो राष्ट्रीय पार्टी बन सकी है और नॉर्थ ईस्ट में जिस तरह से बीजेपी ने पिछले दिनों बेहतर प्रदर्शन किया था उस बेहतर प्रदर्शन को और भी आगे बढ़ाया जा सके इसको लेकर के बीजेपी जो है वो प्रयास कर रही है। कितने बजे होगा बैठक और कौन कौन शामिल होगा इस बैठक में? जी मैं आपको बताना चाहूंगा कि अगर हम इस बैठक के बारे में बात करें तो ये बैठक जो है वो शाम 4 बजे शुरू होगी, लेकिन राष्ट्रीय कार्यकारिणी की बैठक के पहले सुबह 10 बजे पार्टी पदाधिकारियों की जो बैठक है वो हुई और इस पार्टी पदाधिकारी की बैठक में बीजेपी राष्ट्रीय अध्यक्ष ने बैठक ली। आज शाम 4 बजे कार्यकारिणी की बैठक होगी और उससे पहले पीएम नरेंद्र मोदी का रोड शो भी होगा। जी बहुत बहुत धन्यवाद विनीत कुमार जी। তামিলনাডুত পূর্ণদমে চলি আছে জালিকাটু। পঙ্গল উৎসব উপলক্ষে আয়োজন করা হয় জালিকাটু। কালির পর জালিকাটুক লো তামিলনাডুর বিভিন্ন প্রান্ত দেখা গেছে ব্যাপক উৎসব। জালিকাটুত মানুষের ভিড়র মাজত এড়ি দিয়া হয় একটা হাড় গরু আর হাড় গরুটুক এড়ি দিয়ে তাক ধরবলে চেষ্টা করা হয়। হাড় গরুটর কুজত গবা মারি ধরে তাক জব্দ করার চেষ্টা করা হয়। বন্য জন্তুপ্রেমী সংগঠনের বিরোধিতার পিছতো উচ্চতম ন্যায়ালয়ে নিষিদ্ধ করেছিল। 2014 চনত উচ্চতম ন্যায়ালয়ে নিষিদ্ধ করেছিল এই যুঁজ, কিন্তু ন্যায়ালয়ের রায়ের বিরোধিতা করেছিল তামিল নাগরিকে। জালিকাটু তামিলনাড়ুর সাংস্কৃতিক পরিচয় বলে করেছিল দাবি। 2017 চনত তামিলনাড়ু সরকারে জালিকাটুর সপক্ষে জারি করে অধ্যাদেশ আর এই অধ্যাদেশের ভিত্তিত পুনের তামিলনাড়ুত আরম্ভ হয়েছে জালিকাটু। এইবারও রাজ্যখনত জালিকাটু আয়োজন করা হয়েছে। নেপালত ভয়ঙ্কর বিমান দুর্ঘটনা ধ্বংসস্তূপত আজিও অব্যাহত আছে উদ্ধার অভিযান। দেওবাৰে উদ্ধারকারী দলে 88 জন লোকর মৃতদেহ উদ্ধার করেছে। আনহাতে আন 4 জনক বিচাৰি উদ্ধার অভিযান এতিয়া অব্যাহত আছে। প্রতিকূল বতৰৰ বাবে বাধাৰ সন্মুখীন হৈছে উদ্ধারকারী দলটোৰ আৰু এই পৰ্যন্ত এজনকো জীৱিত অৱস্থাত উদ্ধাৰ কৰিব পৰা নাই। ইপিনে বিমান দুর্ঘটনাৰ পিছত জৰুৰী কেবিনেট বৈঠকৰ আয়োজন কৰে প্ৰধানমন্ত্ৰীয়ে। বিমান দুর্ঘটনাৰ তদন্ত কৰিবলৈ 5 জনীয়া তদন্ত কমিটি গঠন কৰা হৈছে। এতিয়ালৈকে বিমান দুর্ঘটনাৰ কাৰণ জানিব পৰা হোৱা নাই। আজি নেপালত ৰাষ্ট্ৰীয় শোক ঘোষণা কৰা হৈছে। 1 জানুৱাৰীত মুকলি কৰা হৈছিল পোখৰা বিমানবন্দৰ। খৰখেদাকৈ বিমানবন্দৰ মুকলি কৰা হোৱা নাই আৰু এনে দুৰ্ঘটনা সংঘটিত হোৱা নাই বুলি মত প্ৰকাশ কৰিছে একাংশই।
উল্লেখ যে দেওবাৰে পুৱাৰ ভাগতে নেপালৰ পোখৰা বিমানবন্দৰত অৱতৰণ কৰাৰ প্ৰাক মুহূৰ্ততে ইয়েটি এয়াৰলাইন্সৰ যাত্ৰীবাহী বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছিল। কাঠমাণ্ডু বিমানবন্দৰৰ পৰা 10:33 পোখৰালৈ উৰা মাৰিছিল বিমানখনে আৰু উৰণৰ 20 মিনিটৰ পিছতে পোখৰা ৰানৱেৰ পৰা কিছু নিলগত চেতি নদীৰ পাৰত ভূপতিত হৈছিল বিমানখন। ফলত কৰুণ মৃত্যুক আঁকোৱালি লৈছিল 4 ক্ৰু মেম্বাৰসহ 72 লোকে। নিহত যাত্ৰীসকলৰ মাজত আছে 15 বিদেশী, 53 নেপালৰ যাত্ৰী। ইয়াৰ ভিতৰত ভাৰতৰ আছে 5, ৰাছিয়াৰ 4, কোৰিয়াৰ 2, আৰ্জেণ্টিনা, আয়াৰলেণ্ড, অষ্ট্ৰেলিয়া আৰু ফ্ৰান্সৰ 1 যাত্ৰী। ইয়াৰ পূৰ্বে নেপালত সংঘটিত হৈছিল বিমান দুৰ্ঘটনা। 2018 12 মাৰ্চত হোৱা আন এক বিমান দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল 51 লোকে। এই খবৰ আগবঢ়াই বিদায় লৈছো এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। নেপালৰ বিমান দুৰ্ঘটনাৰ সোণা ইতিহাস। 2018 12 মাৰ্চত আমেৰিকা বাংলা এয়াৰলাইন্সৰ বিমান দুৰ্ঘটনা। ঢাকাৰ পৰা কাঠমাণ্ডুলৈ গৈছিল বিমানখন। ত্ৰিভুৱন আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণৰ সময়তে দুৰ্ঘটনাগ্ৰস্ত 71 লোকৰ ভিতৰতে 51 লোকৰ মৃত্যু। 2016 24 ফেব্ৰুৱাৰীত তাৰা এয়াৰৰ বিমান দুৰ্ঘটনা। পোখৰাৰ পৰা জমছমলৈ গৈ আছিল তাৰা এয়াৰৰ বিমানখন। বিমানখনত থকা 23 লোক নিহত। 2012 চিতা এয়াৰৰ বিমান দুৰ্ঘটনা। চিতা এয়াৰৰ বিমান দুৰ্ঘটনাত 19 লোকৰ মৃত্যু। কাঠমাণ্ডুৰ পৰা টেঞ্জিং হিলাৰী বিমানবন্দৰলৈ গৈছিল বিমানখন। 2012 অগ্নি এয়াৰ ডৰ্নিয়াৰ বিমান দুৰ্ঘটনা। নেপালৰ ইতিহাসৰ ভয়ংকৰ বিমান দুৰ্ঘটনা। পোখৰাৰ পৰা জমছমলৈ গৈ আছিল বিমানখন। জমছম বিমানবন্দৰৰ ওচৰত দুৰ্ঘটনাগ্ৰস্ত হয়। দুৰ্ঘটনাত 18 লোকে প্ৰাণ হেৰুৱাইছিল। 2011 25 ছেপ্টেম্বৰত বুদ্ধ এয়াৰ বিমান দুৰ্ঘটনা। ললিতপুৰৰ ওচৰতে দুৰ্ঘটনাগ্ৰস্ত হৈছিল বিমানখন। 10 ভাৰতীয়কে ধৰি 20 নিহত হৈছিল। 2010 15 ডিচেম্বৰত তাৰা এয়াৰৰ বিমান দুৰ্ঘটনা। বিমানখন লামিডাণ্ডাৰ পৰা গৈ আছিল কাঠমাণ্ডুলৈ। বিমানত থকা 3 ক্ৰুকে ধৰি 5 লোক নিহত হয়। 2010 অগ্নি এয়াৰ ফ্লাইট 101 দুৰ্ঘটনা। কাঠমাণ্ডু আৰু লুকলাভৈ গৈ আছিল বিমানখন। বিমানখনত থকা 14 লোকৰ আটাইকেইগৰাকীৰে মৃত্যু। 2008 মাৰ্চ মাহত ৰাষ্ট্ৰসংঘৰ হেলিকপ্টাৰ দুৰ্ঘটনা। নেপালৰ পূব প্ৰান্তৰ ৰামেচাপত হেলিকপ্টাৰ দুৰ্ঘটনাত 10 লোকৰ মৃত্যু। 2006